পুনৰবাৰ সকলোকে স্বাগতম জনালোঁ কাবিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি গৈ আছোঁ মই একেলগে এজন দুজন নহয় ত্ৰিছ গৰাকী ককা আইতাক লগ কৰিবলৈ। আৰু ক'ত আছে সেই ককা আইতাসকল আপোনালোকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। আৰু এইখিনিতে আহি পালোঁ আমি যিখিনি জেগাত আহিম, য'ত আহিম বুলি কৈছিলোঁ ককা আইতাক লগ ধৰিম বুলি, সেই জেগালৈ আমি আহি পালোঁ। এতিয়া নিজৰ সাধ্যানুসাৰে ককা আইতাহঁতৰ কাৰণে কিবা অকণমান খোৱা বস্তু লৈ আহিছোঁ। আৰু এইখিনিতে আমি আহি পালোঁ সেই জেগাখিনি, য'লৈকে আহিম বুলি কৈছোঁ যিসকল ককা আইতা ইয়াত থাকে। এইখনেই এখন বৃদ্ধাশ্ৰম যিখন আমাৰ নলবাৰীত আছে। আৰু এতিয়া ভিতৰলৈ আমি যাওঁ। শান্তি নিবাস অনাথ আশ্ৰম। আৰু এইখিনিতে এতিয়া আশ্ৰমৰ ভিতৰলৈ সোমাই গ'লোঁ। আৰু ভিতৰত গৈ এতিয়া চাওঁ কিমানখিনি কি দেখুৱাব পাৰোঁ। দাদা ভালনে? আইতা, এইখিনিতে এনেকুৱা আশ্ৰমত অহাৰ অভিজ্ঞতা এইটোৱে প্ৰথম। আৰু সেইকাৰণে অকণমান বাকক্ৰুদ্ধ হৈ গৈছোঁ, কি কওঁ কি নকওঁ সেনেকুৱা ধৰণৰ শব্দ ওলাই অহা নাই। ঠিক আছে, চাই থাকোঁ গোটেই আশ্ৰমৰ। এতিয়া ভিতৰলৈ আহি গৈছোঁ, আশ্ৰমৰ ভিতৰখিনিও চাওঁ। আশ্ৰমখনতে এখন ঘৰৰ নিচিনাকৈ ৰাখিছে আশ্ৰমখন। ইয়াতে সকলোখিনি সুবিধাই যিখিনি পাৰে দাদাই কৰিয়ে দিছে। ফ্ৰিজ, টিভি, আলমিৰা, চোফা, ঘৰ এখনত যিখিনি থাকে সকলো বস্তুৱে থকা বুলি ক'ব পাৰি ইয়াতে। এইখিনিতে মোৰে সৌভাগ্য বুলি ক'ব লাগিব। আৰু এখেতসকল বাইদেউসকলক লগ পালোঁ। আৰু এখেতসকল হৈছে নলবাৰী বিজেপি মহিলা সন্থাৰ পৰা, মহিলা মৰ্চাৰ পৰা আহিছে। আৰু তেখেতসকলে নিজেই ক'ব বাৰু ক'ৰ পৰা আহিছে কি আহিছে গোটেইখিনি। আমি নলবাৰী জিলা মহিলা মৰ্চাৰ পৰা আহিছোঁ। আজি মোদীজীৰ এইটো জন্মদিৱস উপলক্ষে, সত্তৰ বছৰীয়া জন্মদিৱস উপলক্ষে আমাক মানে দায়িত্ব দিছে, 20 দিনৰ কাৰ্যসূচী। এই তাৰে কাৰ্যসূচীৰ অন্তৰ্গত এইটো এটা মানে বৃদ্ধাশ্ৰম আৰু অনাথ আশ্ৰমৰ সন্মিলিত মানে আমাৰ যিটো মোদীজীৰ 20 দিনীয়া বুলি এটা কাৰ্য, তাৰে আজি এইটো ফাৰ্ষ্ট, আজি থাৰ্ড ডে ইয়াতে তেখেতসকলে বৃদ্ধাশ্ৰমত আহিছে আৰু ফল মূল বিতৰণ কৰিছে। বাইদেউ বেয়া নাপায় যদি এবাৰ পৰিচয়টো দি দিব নেকি। নমস্কাৰ, মই ভাৰতীয় জনতা পাৰ্টি নলবাৰী টাউন মণ্ডলৰ প্ৰেচিডেণ্ট সীতা বৰ্মন। আৰু ইয়াতে এগৰাকী আৰু এগৰাকী বাইদেউ আছে। নমস্কাৰ, মোৰ নাম অঞ্জনা বৰ্মন, মই ভাৰতীয় জনতা পাৰ্টি নলবাৰী জিলা মহিলা মৰ্চাৰ সভানেত্ৰী। আজি 70তম নৰেন্দ্ৰ মোদী জন্মদিৱস উপলক্ষে ভাৰতীয় জনতা পাৰ্টি নলবাৰী জিলা মহিলা মৰ্চাৰ উদ্যোগত সভানেত্ৰী অঞ্জনা বৰ্মনৰ নেতৃত্বত সমূহ মহিলা মৰ্চাৰ অসম প্ৰদেশৰ প্ৰভাৰী প্ৰেমদা ভূঞা, দীপিকা গোস্বামীৰ উপস্থিতিত আমি এই শান্তি নিবাস আশ্ৰমত আইসকলৰ মাজত কিছু ফল মূল বিতৰণ কৰিছোঁ, যাতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি এয়া আজি এই অনুষ্ঠানটোৰ কাৰ্যসূচীটোৰ উদ্দেশ্য। আৰু এগৰাকী বাইদেউক লগ পাইছোঁ। আৰু বাইদেউগৰাকী, নমস্কাৰ বাইদেউ, মই অসম ৰাজ্যিক মহিলা মৰ্চাৰ ভাইচ প্ৰেচিডেণ্ট, মোৰ দৰং জিলাত ঘৰ, মোৰ প্ৰেমদা ভূঞা নাম, আৰু নলবাৰী জিলাৰ নৱ নিচিত্ৰ হিচাপে প্ৰভাৰী দায়িত্ব দিছোঁ। এইখিনিতে আমাৰ বিধায়ক মহোদয়ৰ সহধৰ্মিনী অৰ্ধাংগিনী, তেখেতকো মই লগ পালোঁ। আৰু এইটো মোৰ কাৰণে সৌভাগ্য বুলিয়ে ক'ব লাগিব। বাইদেউ, আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আৰু যিহেতু আজি বাইদেউকো লগ পালোঁ, গতিকে বাইদেউক এনে যাব দিব নোৱাৰি। বাইদেউৰ মুখৰ পৰা দুআষাৰ কথা শুনো, তেখেতেনো কি কয়, দুআষাৰমান আপোনাৰ মুখৰ পৰা শুনিব বিচাৰিছোঁ।
ভাল লাগিছে। আহি মই আজি প্ৰথম দিনা এনেকৈ আমাৰ এই বৃদ্ধাশ্ৰমত আহিলোঁ। আমাৰ তেওঁক খুব মোক আগৰ পৰা কৈ আছে অহাৰ কথা, কিন্তু মই আজি এটা সৌভাগ্য মোৰ যে আজি এই দিনটোত আমি আজি 20 দিনীয়া এটা কাৰ্যসূচী মৰি ডাঙৰীয়াৰ জন্মদিন উপলক্ষে ৰখা গৈছিল। তাৰে উপলক্ষে আজিৰ দিনটোত আমি ইয়াতে অহাৰ এটা হেৰি আমাৰ প্ৰেচিডেণ্ট বাইদেউ অঞ্জনা বাইদেউৱে মোক জনালে যে ইয়াত আহিব লাগিব। মোৰ খুব সৌভাগ্য যে মই আজিৰ দিনটোত এনেকৈ আহিব পালোঁ। আৰু আমাৰ যিখিনি আই মাতৃসকল আছে, মই তেওঁলোকক এতিয়া এই মাত্ৰ আহি পাইছোঁ যে তেওঁলোক লগ পোৱা নাই। মোৰ সৌভাগ্য হ'ব যে তেওঁলোককো মই পাম। আৰু নিশ্চয় মই তেওঁলোকৰ লগত আলোচনা কৰি তেওঁলোকৰ মনৰ কথা জানিব বিচাৰিম। খুব ভাল লাগিল আৰু আটাইকে আমাৰ ইয়াৰ যি দিনটোতে মহিলাসকলকো লগ পালোঁ আৰু আপোনালোককো এনেকৈ লগ পাই ভাল লাগিল। এইখিনিতে আকৌ ময়ো এটা মোৰ মনৰ কথা কওঁ। আজি কেইবাদিন আগৰ পৰা কিজানি মই দাদাক কৈ আছিলোঁ যে দাদা মই আহিম আহিম, কিন্তু ভাগটো মিলা নাছিলে। আৰু ময়ো আজি প্ৰথমে আহিছোঁ ইয়াতে, মানে 4-5টামান কেঞ্চেল হৈ গ'ল প্ৰগ্ৰেম, কিন্তু আজি আহিলোঁ আৰু আপোনালোকক সকলোকে লগ পালোঁ। মোৰো খুব ভাল লাগিছে আৰু সকলোৰে পৰা মানে ইমানখিনি হেৰিখিনি ভাল মানে ছাপৰ্ট পালোঁ গোটেইখিনি। আৰু ইয়াতে অহাৰ পিছত এনেকুৱা এটা ইমান সুন্দৰ পৰিৱেশ এটা পাম বুলি ভবা নাছিলোঁ অৱশ্যে, কিন্তু সকলোখিনি মিলি গ'ল। আৰু ইয়াতে ইয়াতে মোৰ ফালৰ পৰা মোদীজীক আন্তৰিক মোৰ ফালৰ পৰাও মানে জন্মদিনৰ শুভকামনা জনাইছোঁ। তেখেত দীৰ্ঘায়ু হওক, আমাৰ দেশৰ উন্নতি কৰক, সকলোখিনি যিমান আমাৰ সমস্যা আছে সকলোবিলাক সমাধান কৰি যাওক তেখেতে। আৰু ক'বলৈ বৰ্তমান এনেকুৱা সময়ত শব্দৰ অভাৱ হৈ গৈছে, মোৰ যদি কিবা ফুলবান্তি হৈছে ক্ষমা কৰি দিব। এই নাম ঘোষাখন পঢ়ে এই আইতাগৰাকীয়ে। আৰু আইতা আপুনি ক'ৰ পৰা আহিছে? বৰপেটা সত্ৰৰ পৰা। আৰু আইতাই সময় পালে নাম ঘোষাখন পঢ়ে। মোৰ এইমাত্ৰ মই যাব ধৰোঁ, আইতাই কৈছে চাবা লাগি যাব পাৰে। সেইতে এই আইতাগৰাকীয়ে অকলে যে নাম কীৰ্তন প্ৰসংগ কৰি থাকে এই নহয়, তেখেতে নিজৰ হাতৰ কামো বহুত কৰে আৰু বহুতখিনি ইয়াতে বনাইছে। মই দেখুৱাম বাৰু আপোনালোকক, হাতেৰে যিখিনি কৰিব পাৰে সেইবিলাক সকলোতে এক্সপাৰ্ট বুলি ক'ব লাগিব। আইতাগৰাকী এক্সপাৰ্ট, খুব ভাল লাগিল আপোনালোকক লগ পালোঁ। আপোনাৰ যাতে ইউটিউব চেনেলটো বহুত নাম কমাকে নাম কমাওক অনাগত দিনত আমি লগ আৰু নাৰী শক্তিটো মহান শক্তি, নাৰী শক্তি জিন্দাবাদ। এইখিনিতে আৰু এগৰাকী আইতাক লগ পালোঁ আৰু আইতাগৰাকীয়ে কৈছে প্লিজ কাম এগেইন, কিয় নাহিম, নিশ্চয় আহিম আইতা। এইখিনিতে আৰু এগৰাকী আইতাক লগ পালোঁ, আইতা হাই বুলি কৈ দিয়ক, হাই কৈ দিয়ক, অঁ নহয় আপুনি কৈ দিয়ক হাই কৈ দিয়ক, এনেকৈ দিয়ক হাতখন, এনেকৈ হাতখন এনেকৈ দিয়ক। এইয়া আইতাক মই হাই বুলি ক'ব শিকালোঁ আৰু আইতাই শিকিলে আৰু ধুনীয়াকৈ দিলেও একো নহয়। এই আমি ঘৰত আছোঁ, ঘৰত আৰু কিহৰ মাথা চুচি থাকিব লাগে। আইতাই কৈছে যে চুলিখিনি ঠিকে নাই, কিন্তু কি হ'ব, মনটোহে আচল কথা, মনটো ঠিক থাকিব লাগে। চুলি উলট পলট হৈ যাওক কোনো কথা নাই। এইখিনিতে যদিও হাঁহিছোঁ আইতাসকলৰ লগত, মনটো কিন্তু মোৰ হাঁহা নাই, মনটো বহুত বেয়া লাগিছে। মানুহৰ লাষ্ট ষ্টেজটো সঁচাই বৰ ভয়ংকৰ, মানে ভগৱানে নকৰক আৰু এনেকুৱা। সকলোৱে নিজৰ সংসাৰৰ লগত যেনেকৈ সংসাৰখন আৰম্ভ কৰে সেয়ে থাকক। আৰু এইফালে ককাসকল থাকে, সেইফালে আইতাসকল থাকে, দুয়োসকল দুয়োৰে থকা জেগা দুটা বেলেগ বেলেগ। আৰু ককা কি খবৰ? ককা এবাৰ হাই বুলি কৈ দিয়ক, হাই, হাতখন জোকাৰি দিয়ক। মাজে ও বেদনা কোনেও কোনে জানে নাদৰ পানী টুপি খাব কৈ নোৱাৰো, খাব কৈ নোৱাৰো মেলেঙি লখিমপুৰ লখিমপুৰ লখিমপুৰ
বাইদেউ কিবা কিবি ককাহঁতৰ কাৰণে খোৱা বস্তু আনিছিলে আৰু ককাহঁতক দি আছে। ইয়াতে যিসকলে শেষ নিশ্বাস ত্যাগ করিলে এখন ঘরৰ পৰা গুচি গল সেই সকল ব্যক্তিরও ইয়াতে ফটোবোৰ ৰাখি থৈ দিছে দাদাই। আর সিহঁতে ইমান ব্যস্ততার মাজত অকনমান সময়ের কারণে মই দাদাক রখাই ললো আর দাদার পৰা দুআষাৰমান শুনিব খুঁজিছো। এনেও তো জানোৱে দাদাই অকলে এখন চলাই আছে আর গোটেইখিনি মেইনটেইন কৰি আছে। আপনার মোৰ চেনেললৈ স্বাগতম জানাইছো আর দুআষাৰমান কৈ দিয়ক দাদা। আটাইকে ধন্যবাদ। কাবেরী ব্লগ সকলে চাব, সাবস্ক্রাইব করব, বহুদিন ধরে লাগি আছে ইউটিউবত। আপনাদের কাবেরী ব্লগ বলে মারিলে ইউটিউবত পাই যাব। জানক আমার এই শান্তিনিবাস বৃদ্ধাশ্রম শান্তিনিবাস অনাথ আশ্রমের ককা আইতা সকলের মনের দুঃখ বেদনার বুঝ লওয়ার বাবে কাবেরী আর পরিয়াল আইছিল, ধন্যবাদ জানাইছো। এখন যুদ্ধ মানুষের বাবে মানবতার হকে এখন যুদ্ধ সুদীর্ঘ 13 বছর পার হয়ে গেল, 14 বছর রানিং আর সুদীর্ঘ 13-14 বছরে এখন যুদ্ধ করে আছো মানুষের বাবে মানবতার হকে। আর এই যুদ্ধখনের কোনো বিনিময় নাই, ইয়াত আশ্রয়হীন নির্যাতিত ভকাতুর মানুষের যিখিনি রাস্তাত বা ফুটপাথত বা স্টেশনত আলাই আসানি হয়েছিল এই মানুষখিন বুতলি আনিছো, পার্য মানে ট্রিটমেন্ট করেছো, তারপর ইয়ালে লই আইছো, পরিয়াল পাইছো যদি যোগাযোগ করে বুঝাই বড়া কাউন্সিলিং করে তোলক সমজি দিছো। আসলতে পরিয়াল থাকা মানুষ আমি নারাখো আর আমার ইয়াত কোনো পরিয়াল থাকা মানুষের আশ্রয়স্থলী নহয়, এইখানে মানুষ কোনো নাই এই মানুষখিনির কারণে এই ঠাইখিন। আর শেহতীয়াকৈ যা 13 বছর মই 515 গৰাকী ককা আইতাক নিজের পরিয়াল আত্মীয় স্বজনক সমজি দিবলে সক্ষম হয়েছো। পরিয়াল আছে আমি রখার প্রয়োজন নাই, যার কোনো নাই সেই মানুষখিনির বাবে আমি আছো। আর ইয়াত কোনো বিনিময় নাই, পরিয়াল যখন পরিয়াল আছে পরিয়ালে ইয়াত থই যাব সেই সিস্টেমের আমার এই ঠাইখিন নহয়। ইয়াত কোনো হিন্দু না থাকে, কোনো মুসলমান না থাকে, কোনো জৈন খ্রিস্টান বৌদ্ধ না থাকে, ইয়াত কেবল মানুষ থাকে। ইয়াত কোনো দেব দেবী ঈশ্বর আল্লাহ পূজা অর্চনা করা নহয়, ইয়াত মানুষক পূজা করা হয়। এই চিন্তা চর্চারে আমি করেছো কাম করে আছো আর সকলকে অনুরোধ জানাইছো যে যখন পাখণ্ড পুত্র কন্যায় নিজের মা দেউতাক বৃদ্ধ বয়সত ভাল ব্যবহার নকরে বা ওলাই আসবলে বাধ্য করায় ঘরতে অত্যাচার করে সেই সকলক মই অনুরোধ জানাইছো যে বৃদ্ধ বয়সত নিজের মা দেউতাক নিজের ঘরত সসন্মানেৰে থাকিবলৈ দিয়ক, লাষ্ট টাইমটো নিজৰ গৃহতে সন্মান সহকাৰে থাকিব থাকিনি চিন্তা কৰক, কাৰণ আলা আথানি নকৰিব এই বৃদ্ধ বয়সত। যদিহে আপুনি মা দেউতাৰ আলা আথানি কৰে তেনেহ'লে আপোনাক অভিশাপ দিব। সেয়ে কোনোবা পাখাণ্ড পুত্ৰ কন্যাই নিজৰ মাক দেউতাকক অত্যাচাৰ কৰে নাচায় তেনেহ'লে কোনোবা মজিবোৰ নহয় আৰু কোনোবা বেলেগ মজিবোৰো এদিন ওলাই আহিব, তেখেতসকলক নিজৰ মা দেউতাৰ নিচিনা চাব। চৰকাৰীভাৱেও মই আজিলৈকে কোনো ডোনেশন লওয়া নাই বা মই বিচাৰিও যোৱা নাই, আৰু ব্যক্তিগতভাৱেও মই কাৰো পৰা আজিলৈকে ডোনেশন 100 টকা ডোনেশন 1 কেজি চাউল মই কাৰো পৰা বিচৰা নাই। দায়িত্ব সকলোৰে আছে, এই মানুহখিনি মোৰ মানুহ নহয়, চৰকাৰৰ মানুহ, প্ৰশাসনৰ মানুহ, আপোনাৰ মানুহ, আমাৰ প্ৰত্যেকৰে সহযোগ কৰাৰ দায়িত্ব সকলোৰে আছে। আর এইখিনিতে মোৰ ফালৰ পৰা কব বিচাৰো যে কোনো মন্দিৰ মসজিদত গৈ সেৱা শুশ্ৰূষা কৰাতকৈ নিজৰ যদি পিতৃ মাতৃ চকুৰ পানী নোলোৱাকৈ নিজৰ সন্তানে নিজৰ ঘৰত ৰাখে তাতকৈ আৰু পুণ্যৰ কাম একো নাই। সকলো ভগৱান ঈশ্বৰ আল্লাহ জেছেছ যি আছে সকলো নিজৰ পিতৃ মাতৃৰ চৰণতে থকা বুলি কয় আৰু আছে। অন্তত বৃদ্ধকালৰ সময়ছোৱাত যদি আমি তেখেতসকলক আমাৰ নিজৰ দায়িত্বখিনি পালন কৰিব নোৱাৰোঁ তেতিয়াহ'লে কি মানুহ হ'লোঁ, কি মানুহৰ জন্ম ল'লোঁ আমি নে কি কয় দাদা আপুনি? থেংক ইউ। আর সেই কথাখিনি সকলে গুরুত্ব দিয়ক যে বৃদ্ধ বয়সত নিজের মা দেউতা ককা আইতাক নিজের ঘর মরমেরে রাখক। ডাঙর ডাঙর তীর্থস্থানত গৈ একো লাভ নাই, একো প্রয়োজন নাই। যদি পুণ্য অর্জন করব খুঁজিছো ইয়াতে এখিনিতে আমি অর্জন করব পারি। নিশ্চয় নিশ্চয় এইখিনি সকলে এইখিনি বুঝি উঠক, তার বাবে মই বিনম্রতারে অনুরোধ জানাইছো। আর আবেরির ব্লগটো সকলে সাবস্ক্রাইব করব, ধন্যবাদ। আর এইখিনিতে এতিয়া ইয়ার পৰা ওলালো আর ঠিক আছে এটা আইছো।
ইয়ারপরিখিনিতে আশ্রমের ওলালো আর এটা ঘর যাও। ঠিক আছে, আজি ভিডিওটি এইখিনিতে সমাপ্ত করছো, বাই বাই।